জিতেন্দ্ৰ সিঙৰ এখন পত্ৰক লৈ তুলপাৰ কংগ্ৰেছৰ ভিতৰচৰাত ভাৰতজোৰত সহযোগ নকৰা নেতাকৰ্মীৰ তালিকা বিচাৰি এই পত্ৰ। কোন কোন নেতাকৰ্মীয়ে সহযোগ কৰা নাই ভাৰতজোৰত? সবিশেষ তালিকা লাগে জিতেন্দ্ৰ সিঙক। এয়া 30 নৱেম্বৰৰ খুমটাইৰ দৃশ্য। কেইবাহাজাৰ কংগ্ৰেছৰ সমৰ্থকক লৈ ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছৰ এই পদযাত্ৰা। গৌৰৱ গগৈ, দেৱবল শইকীয়া, বিস্মিতা গগৈ আদি কৰি বহুকেইজন নেতাকৰ্মীৰ সহযোগ এই যাত্ৰাত। এয়া আজিৰ দৃশ্য। কিন্তু কংগ্ৰেছৰ হাইকমাণ্ডৰ মতে বহু নেতাকৰ্মীয়ে সহযোগ কৰা নাই ভাৰতজোৰত, যাৰ বাবে এখন পত্ৰ প্ৰেৰণ কৰি ভূপেন বৰাক বিচৰা হৈছে সহযোগ নকৰা নেতাকৰ্মীৰ নাম। এতিয়া এই পত্ৰক লৈয়ে কংগ্ৰেছৰ বিৰোধী বিজেপি AIUDFএ আক্ৰমণ কৰিছে ভূপেন বৰাক। বদৰুদ্দিন আজমলৰ মতে খুৱে বাৱে গাদ্দাৰ লৈ ভাৰতজোৰ কৰিছে ভূপেন বৰাই। কংগ্ৰেছৰ নেতাসকল হিমন্ত বিশ্ব শৰ্মাৰ পেইড ছাৰ্ভেণ্ট। গাদ্দাৰসকলক লৈ ঘূৰি আছে, ৰাইটে এজন গাদ্দাৰ, লেফ্টে এজন গাদ্দাৰ, আগে এজন গাদ্দাৰ আৰু এজন পিছত গাদ্দাৰ, সব চাৰিওফালে সিসকলৰ গাদ্দাৰ জমি আছে। সেইটো সেই গাদ্দাৰসকলক লৈ সি যাত্ৰা পাৰ কৰিব নেকি, নাও পাৰি কৰিব কেনে? মই বাৰ বাৰ কৈ আছোঁ, হেমন্ত চাহাবৰ পৰা পইচা লৈ আছে, পেইড ছাৰ্ভেণ্ট হওক। একেই কথা AIUDFৰ কৰিমুদ্দিন বৰভূঞাৰো। গাদ্দাৰ কুলাংগাৰক লৈ ভাৰতজোৰ ভূপেন বৰাৰ। গাদ্দাৰৰ তালিকা দিব নোৱাৰে ভূপেন বৰাই। জিতেন্দ্ৰ সিং আৰু ভূপেন বৰা ডাঙৰীয়াই যে ষ্টাৰ্ট কৰিছে, তাত গাদ্দাৰ আৰু কুলাংগাৰ লৈ কৰিছে, সেই কথাখিনি অফিচিয়েল লিখি দিছে, ইয়াৰ বাহিৰত একো নাই। মই কোৱা কথাখিনিহে লিখিছে। ৰাষ্ট্ৰপতি ইলেকশ্যনৰ পিছত তালিকা দিব পৰা নাই আৰু এতিয়াও ভূপেন বৰা ডাঙৰীয়াই নিদিয়ে। বিজেপি বিধায়ক মানৱ ডেকাই ক'লে ফ্লপ চিনেমাৰ হিৰো হ'বলৈ কোনো নাযায়। কংগ্ৰেছৰ ভাৰতজোৰো ফ্লপ শ্ব'। ফিটনেছৰ বাবেহে ভাৰতজোৰো কৰিছে কংগ্ৰেছে। ফ্লপ চিনেমাত হিৰো হ'বলৈ কোনো নাযায়। এতিয়া এটা কংগ্ৰেছে যিবিলাক নাটক কৰিছে সেইবিলাক ফ্লপ চিনেমা। তেওঁলোকে কেৱল কিছু সংখ্যালঘু অঞ্চলত ভাৰত যাত্ৰা জোৰো কৰিছে, অলপ সংখ্যালঘু মানুহ তেওঁলোকৰ লগত আছে, কিন্তু এই ফ্লপ শ্ব'খনৰ অংশীদাৰ নহ'বলৈ কাৰণে এই নেতা কৰ্মীসকলে অনীহা প্ৰকাশ কৰিছে। আনহাতে ভূপেন বৰাই উত্তৰ দিলে AIUDF আৰু বিজেপিৰ আক্ৰমণৰ। ক'লে দিল্লীক ৰিপৰ্ট দিয়া হ'ব, ৰাজহুৱাও কৰা হ'ব এই ৰিপৰ্ট। এইটো ৰিছাফলত বাদ পৰি যাব এইবিলাক মানুহ, কাৰণ যোনে কাম নকৰে তাক দায়িত্ব কিয় ল'ব লাগে? মইতো ৰিপৰ্ট বিচাৰিছে দিম, ৰিপৰ্টত কবি আপোনালোকক দিম মই। এতিয়া সময়তহে দেখা যাব ভাৰতজোৰত সহযোগ নকৰা তালিকাত কাৰ কাৰ নাম অন্তৰ্ভুক্ত কৰে ভূপেন বৰাই। খুমটাইৰ পৰা বেদাংগ তামুলীৰ সহযোগত জিতু তালুকদাৰৰ সৈতে মাধৱ দাসৰ ৰিপৰ্ট, DY365।